সদৌ অসম প্ৰাধিকৃত হাইস্কুল টিউটৰ শিক্ষক সন্থাৰ বিভিন্ন সমস্যাসমূহ সমাধানৰ আশা লৈ সন্থাৰ এটি প্ৰতিনিধি দলে দেওবাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰে। সন্থাৰ হৈ সভাপতি অতুল চন্দ্ৰ ডেকা, মুখ্য সম্পাদক কুলদীপ দাস আৰু সাধাৰণ সম্পাদক ৰফিকুল ইছলামে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি মুখ্যমন্ত্ৰীগৰাকীক এখন শৰাই আৰু ফুলাম গামোচাৰে সম্বৰ্ধনা জনোৱাৰ লগতে সন্থাৰ বিভিন্ন সমস্যাৰ কথাখিনি দাঙি ধৰে। ইয়াৰে বিশেষকৈ দৰমহা বৰাইদৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে অধিক গুৰুত্ব দিয়ে বুলি সন্থাৰ সাধাৰণ সম্পাদক ৰফিকুল ইছলামে সংবাদ মাধ্যমক জানিবলৈ দিয়ে। আমি সদৌ অসম প্ৰাদেশিকৃত হাইস্কুল টিউটৰ শিক্ষক সংস্থাৰ ফালৰ পৰা বহুদিন লাগি আছিলোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি লগ কৰিম। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত আমি টিউটৰ শিক্ষক সমাজৰ অনাশিক্ষক ব্যক্তিসকলৰ বিভিন্ন সমস্যা সম্পৰ্কে সমাধানৰ কাৰণে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মেমৰাণ্ডাম দিছিলোঁ, কিন্তু তেখেতে কৈছিল যে সমস্যাখিনি মই সমাধান কৰিম। কিন্তু সেইখিনিতে আমি ক্ষান্ত নাথাকি আমাৰ আশা আছিল যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি লগ কৰি নিজ মুখে শুনিম যে তেখেতে আমাক কি সুবিধা দিব। সেইকাৰণে আমি তেখেতৰ কাৰ্যালয়ত দৰখাস্ত কৰিছিলোঁ। সেই মৰ্মে তেখেতৰ কাৰ্যালয়ৰ পৰা আমাক যোৱাকালি মাতিছিল। আমি তিনিজন মানুহ গৈছিলোঁ, আমাৰ সন্থাৰ মাননীয় সভাপতি অতুল চন্দ্ৰ ডেকা, মই সন্থাৰ সাধাৰণ সম্পাদক ৰফিকুল ইছলাম আৰু মুখ্য সম্পাদক কুলদীপ দাস, এই তিনিজন ব্যক্তিয়ে আমি তেখেতৰ লগত বাৰ্তালাপ কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ। ইমান ব্যস্ততাৰ মাজত তেখেতে আমাক সাক্ষাৎ দিছিল আৰু আমাৰ কথাখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ভালকৈ শুনিছিল। তেখেতে কৈছিল যে আপোনালোকৰ প্ৰফেশ্যনেল কোৱালিফিকেশ্যন এইখিনি আপোনালোকৰ লাগিব। তেতিয়া আমি ছাৰক কৈছিলোঁ যে দৰমহা পৰাৰ ক্ষেত্ৰত আমাক অলপ সুবিধা দিলে আমি অলপ শান্তি পাম ছাৰ, যিহেতু আৰু সেইটো যদি আপুনি নিযুক্তি দিয়া 1/1/2021 চনৰ পৰাও যদি এফেক্টেডটো হয় তেনেহ'লে অৱসৰ হোৱা বহুতো ব্যক্তিয়ে, এক্সপায়াৰ হোৱা বহুতো ব্যক্তিয়ে আৰু অৱসৰ ল'বলৈ অৱস্থা হৈছে, মানুহসকলে অলপ সকাহ পাব। গতিকে বেলেগ শিক্ষকৰ নিচিনাই আমাৰ সমপৰ্যায়ৰ দৰমহাটো দিলে ভাল হ'ব ছাৰ। তেখেতে কৈছে যে নহয়, আমি এফেক্টেডৰ পৰা দিব নোৱাৰিম, আমি দৰমহাটো আপোনালোকক বনাই দিম। তেতিয়া আমি অলপ সকাহ পাইছোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় আমাক দৰমহা বঢ়াই দিব। কিন্তু এইখিনিতে আমি ক্ষান্ত নাথাকি আমাৰ বিভিন্ন ধৰণৰ কথা আছে, সময়ৰ তাগিদাত মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত আমি সংক্ষেপে কৈছিলোঁ, আমি ভাঙি পাতি সকলোখিনি ক'ব পৰা নাছিলোঁ। ইয়াৰ পিছত আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক লগ কৰি আমাৰ বিএডৰ যিটো অসুবিধা, 50%ৰ যিটো অসুবিধা আৰু আমাৰ অৱসৰপ্ৰাপ্ত যিসকল ব্যক্তি আৰু এক্সপায়াৰ হৈছে যিসকল ব্যক্তি, তেখেতসকলৰ কাৰণে 10,00,000 টকাৰ যিটো গেচুইটিৰ কথা আছিল আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে, সেইখিনি যাতে আমি পাব পাৰোঁ সেইখিনি প্ৰদানৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু লগ কৰিম, এইখিনি আমাৰ আশা আছে। গতিকে আপাতত আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ যে আমাক দৰমহা বঢ়াই দিব বুলি তেখেতে আমাক কৈছে। গতিকে আমি ইয়াৰ পিছত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক লগ কৰিম বুলি আমাৰ আশা আছে। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ কথাখিনি কিমান দূৰ মানে গ্ৰহণযোগ্য কৰিব, কোনটো তাৰিখৰ পৰা আমাৰ এফেক্টেডটো ধৰিব, সেইখিনিলৈ আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত অলপ মানে অপেক্ষা কৰিব লাগিব। যদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বৰ্তমানৰ পৰাই আমাক দিয়ে কোনো আপত্তি নাই, কিন্তু সমাহাৰত দৰমহা দিলেহে আমি অলপ শান্তি পাম, এইখিনি আমাৰ কাম।